আপুনি টকালি পাৰি খোৱা ছাগলী মাংস কিমান স্বাস্থ্যসন্মত? অসাধু ব্যৱসায়ীৰ কৱলত পৰি ভেজাল মাংসৰে ৰান্ধিছে নেকি ব্যঞ্জন? কণী ব্ৰইলাৰ উৎপাদনেৰে অসম চহকী হৈছেনে? মহানগৰীত প্ৰতিদিনে কিমান বিক্ৰী হয় মাছ মাংস কণী? পশুধন আৰু হাঁহ কুকুৰা নিগমৰ জৰিয়তে পোহৰলৈ আহিছে বহু আপত্তিজনক তথ্য। আপুনি দৈনিক খোৱা মাছ মাংস আৰু কণী কিমান স্বাস্থ্যসন্মত? ভেজাল শাক পাচলি ফল মূলৰ দৰে এইবাৰ ছাগলীৰ মাংসটো ওলাইছে ভেজালৰ তথ্য। চৰকাৰী কচাইখানাৰ পৰা মাত্ৰ 2-3টা ছাগলী বৈজ্ঞানিক পদ্ধতিৰে কাটি অনাৰ পিছত একাংশ অসাধু ব্যৱসায়ীয়ে অস্বাস্থ্যকৰভাৱে ছাগলী কাটি বিক্ৰী কৰাত মহানগৰীত ভৰি পৰিছে ভেজাল ছাগলী মাংসৰে। অসমত প্ৰতিদিনে 1500-2000টা ছাগলী বিক্ৰীৰ বাবে লাগে। নিগমৰ পৰা বিক্ৰী হয় মাত্ৰ 100-150টা ছাগলী। পৌৰ নিগম কঠোৰ নোহোৱাৰ বাবে এতিয়াও বজাৰত বিক্ৰী হয় ভেজাল ছাগলীৰ মাংস। ছাগলী হিচাপে শ্লটাৰ কৰা খুব কমকৈ ইয়াৰ পৰা শ্লটাৰ কৰি দিয়ে। বুচাৰবিলাকে মেক্সিমাম ছাগলী তেওঁলোকে নিজে লৈ গৈ নিজে শ্লটাৰ কৰে। আমাৰ ইয়াৰ পৰা 150-200 মানহে ডেইলি ইয়াতে শ্লটাৰ হয়, কিন্তু বাকীখিনি সিহঁতে নিজে লৈ গৈ শ্লটাৰ কৰে হয়, কিন্তু গোটেই খুব সম্পূৰ্ণ নহয়। ধৰক এটা এটা বুচাৰে 2-3টা ছাগলী ধুনীয়াকৈ ষ্টাম্প মাৰি আমাৰ ইয়াত শ্লটাৰ কৰি লৈ যায়, পিছবেলা লগাখিনি সিহঁতে ইয়ালৈ নাহে আৰু নিজে শ্লটাৰ কৰি বিক্ৰী কৰে। তাৰমানে আমি গুৱাহাটী মিউনিচিপালিটিক আমি বাৰম্বাৰ কৈ আছোঁ যাতে সেই কথাটোত গুৱাহাটী পৌৰ নিগম ষ্ট্ৰিক হয়, নহ'লেতো আচলতে শ্লটাৰ হাউচটো মিনিংলেছ হ'ব আমাৰ কাৰণে। তাৰমানে ইমপ্লিমেণ্টিং অথৰিটিটো হ'ল সেই এক্ট যিখন আছে শ্লটাৰ হাউচ এক্টখন, সেইটো মিউনিচিপাল অথৰিটি হয়, গতিকে আমাৰ তাতে একো নাথাকে, আমি টেকনিকেল পাৰ্টটোহে অকল চাই আহিব পাৰোঁ। ইফালে গুৱাহাটীত প্ৰতিদিনে 50,000 কেজি লাগে ব্ৰইলাৰ, অসমত মাহেকত লাগে 1.5 কোটি কেজি ব্ৰইলাৰ, কিন্তু ইয়াতকৈ বেছি ব্ৰইলাৰ উৎপাদন হয় অসমত। লাষ্ট আমি হিচাপ কৰিছিলোঁ মোটামুটি 50,000 কেজিমান আমাৰ ডেইলি ব্ৰইলাৰ ইয়াতে কনজামশ্যন হয় গুৱাহাটীত। ব্ৰইলাৰ উৎপাদনটো এভেইলেবল হয় কাৰণ আমাৰ যিটো অসমৰ উৎপাদন আছে আমি ছেল্ফ ছাফিচিয়েণ্ট হৈও আমি বেলেগ নেইবাৰিং ষ্টেটকেইটাকো খুৱাই থাকোঁ ব্ৰইলাৰ। আমাৰ ওচৰ চুবুৰীয়া ষ্টেটকেইটালৈ মেক্সিমাম ব্ৰইলাৰ অসমৰ পৰাই যায়। আমাৰ ইয়াতে সপ্তাহত আমি মোটামুটি প্ৰায় 25 লাখৰ পৰা 30 লাখলৈকে ব্ৰইলাৰ ইয়াতে উৎপাদন হয় অসমত। অসমৰ মাৰ্কেটখন মাহেকত মোটামুটি 1.5 কোটি কেজিমান ব্ৰইলাৰ আমাৰ ইয়াতে মাৰ্কেটিং হয় অসমত হয়। সমান্তৰালকৈ গুৱাহাটীত প্ৰতিদিনে 2.5 লাখটা কণী লাগে, অসমত প্ৰতিদিনে লাগে 50 লাখটা কণী, কিন্তু উৎপাদন হয় কেৱল 20-22 লাখটাহে কণী। উল্লেখ্য যে বহিৰাজ্যৰ পৰা কণী ক্ৰয় কৰি আনিব লগা হোৱাত অসমত বৃদ্ধি হয় দাম। বহিৰাজ্যৰ পৰা 20 লাখ কণী ক্ৰয় কৰিব লাগে অসমে। 2 লাখৰ পৰা 2.5 লাখমান কণী ডেইলি গুৱাহাটীতে লাগে। আমাৰ কণী 2 ধৰণে উৎপাদন হয়। এটা হ'ল কমাৰ্চিয়েল প্ৰডাকশ্যন যিটো কওঁ আমি, ব্যৱসায়িক ভিত্তিত যিবিলাক ফাৰ্ম আছে সেইবিলাকৰ পৰা হয়, সেইবিলাকত মোটামুটি 7 লাখমান কণী ডেইলি উৎপাদন হয়। আৰু বেকয়াৰ্ড মানে যিবোৰ গাঁৱৰ ঘৰুৱাভাৱে যিটো উৎপাদন সেইটো মোটামুটি 15 লাখমান হয়। আমাৰ মোটামুটি 21-22 লাখমান কণী আমি ডেইলি ইয়াতে অসমত প্ৰডাকশ্যন হয়, কিন্তু অসমৰ ডেইলি বজাৰৰ যিটো চাহিদা ৰিকুৱাৰমেণ্ট আছে সেইটো মোটামুটি 50 লাখমান লাগে, গতিকে আমাৰ মোটামুটি 30 লাখমান কণী সদায় নাটনি হৈ থাকে। কিন্তু বাহিৰৰ পৰা আহে গোটেই কণীখিনি, বাহিৰৰ পৰা অহা কণীখিনি আটাইতকৈ ডাঙৰ কথাটো হ'ল কি, এইটো এটা মাৰ্কেটটো ফ্লাকচুৱেট কৰি থাকে বাহিৰৰটো, কেতিয়াবা একদম কমি যায় কেতিয়াবা বহুত বাঢ়ি যায়। আৰু বাহিৰৰ কণীটো দামটো বঢ়াৰ 2টা কাৰণ থাকে, এটা হ'ল তাতে যেতিয়া খুব অতি গৰম হয়, গৰম হ'লে তাতে প্ৰডাকশ্যন একদম কমি যায়, যেতিয়া প্ৰডাকশ্যনটো কমি যায় সিহঁতৰ ধৰক 80% প্ৰডাকশ্যন হৈ থকাটো যদি যেতিয়া 50-60% আহি যায় সিহঁতৰ শ্বৰ্টেজ হৈ যায়, তেতিয়া সিহঁতে দামটো বঢ়ায়। কেমেৰা পাৰ্চন সিন্ধুৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।